দক্ষিণ হালমাৰাৰ ফকীৰগঞ্জ আঞ্চলিক কৰ্মচাৰী পৰিষদৰ শপত গ্ৰহণ সম্পন্ন। ফকীৰগঞ্জ আঞ্চলিক কৰ্মচাৰী পৰিষদৰ শপত গ্ৰহণ সন্দৰ্ভত আজি এখন সভা অনুষ্ঠিত হয়। হামিদাবাদ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত সভাখনত সভাপতিত্ব কৰে নৱগঠিত সভাপতি আব্দুল হাবিজ চৌধুৰীয়ে। উক্ত সভাত উদ্দেশ্য ব্যাখ্যা কৰে ফকীৰগঞ্জ আঞ্চলিক কৰ্মচাৰী পৰিষদৰ সাধাৰণ সম্পাদক সুৰত জামাল চৌধুৰীয়ে। সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ধুবুৰী জিলা কৰ্মচাৰী পৰিষদৰ সভাপতি আমজাদ হুছেইন মজুমদাৰ, বিশিষ্ট অতিথি ধুবুৰী জিলা কৰ্মচাৰী পৰিষদৰ সাধাৰণ সম্পাদক দেৱজিৎ চক্ৰৱৰ্তী, ধুবুৰী জিলা কৰ্মচাৰী পৰিষদৰ উপদেষ্টা অহিত খানকে ধৰি উক্ত কৰ্মচাৰী পৰিষদৰ নৱগঠিত সদস্য সদস্যা আৰু বিভিন্ন বিভাগৰ 300+ কৰ্মচাৰী। ধুবুৰী জিলা কৰ্মচাৰী পৰিষদৰ সভাপতি আমজাদ হুছেইন মজুমদাৰে ফকীৰগঞ্জ অঞ্চলৰ কৰ্মচাৰীৰ বিভিন্ন দাবীসমূহ পূৰণ কৰাৰ উপৰিও অঞ্চলটোৰ সমস্যা সম্পৰ্কে নৱগঠিত পৰিষদত প্ৰস্তাৱ ল'বলৈ পৰামৰ্শ দিয়ে। নৱগঠিত ফকীৰগঞ্জ আঞ্চলিক কৰ্মচাৰী পৰিষদৰ কাৰ্যকৰী কমিটিৰ সকলো সদস্য সদস্যাক ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱাৰ লগতে শপত বাক্য পাঠ কৰায় ধুবুৰী জিলা কৰ্মচাৰী পৰিষদৰ উপদেষ্টা অহিত খানে। সদশেষত সভাপতিৰ মূল্যৱান ভাষণ প্ৰদান কৰাৰ পিছত সভাখনৰ সামৰণি পৰে। হয়, আজি আমাৰ ফকীৰগঞ্জ আঞ্চলিক কৰ্মচাৰী পৰিষদৰ যিটো নৱগঠিত কৰ্মচাৰী পৰিষদ আমাৰ আজি শপত গ্ৰহণ অনুষ্ঠান আছিল। আমাৰ প্ৰায় 31 আমাৰ যিটো কাৰ্যবাহী সদস্য সদস্যসকল আজি শপত গ্ৰহণ শপত পাঠ কৰোৱালে। আমাৰ ধুবুৰী জিলা কৰ্মচাৰী পৰিষদৰ উপদেষ্টা মাননীয় ৱাহিদ খান প্ৰেজিডেণ্টে আৰু জিলাৰ প্ৰায়ভাগ বিষয়াবী উপস্থিত আছিল আৰু আমাৰ আমন্ত্ৰিত অতিথিসকল উপস্থিত আছিল। তেখেতসকলৰ মাজত আমি শপত গ্ৰহণ অনুষ্ঠানটো আমি সমাপন কৰিলোঁ। ছাৰ, আজিৰ এই শপত গ্ৰহণ অনুষ্ঠানৰ জৰিয়তে কি ক'ব বিচাৰিব জীৱনৰ কৰ্মচাৰীসকল আছে জীৱন ডিপাৰ্টমেণ্টৰ? আমি এই অনুষ্ঠানটোৰ জৰিয়তে আমি এইখিনি ক'ব খোজোঁ যে আমাৰ যিসকল কৰ্মচাৰী আছে, কৰ্মচাৰী বন্ধু বান্ধৱীসকল আছে, তেখেতসকলে খুব সততাৰে আৰু নিষ্ঠাৰে কাম কৰি যাব লাগে। কৰ্মচাৰী সংগঠনটো কেৱল কৰ্মচাৰীসকলৰ ভাৱেই নহয়, 1980 যেতিয়া অসম আন্দোলন হৈছিল সেই আন্দোলনৰ সময়ত আমাৰ এই কৰ্মচাৰী পৰিষদটো গঠন হৈছিল। যেতিয়া মূলতঃ বিদেশী বহিষ্কাৰৰ যিটো মূল দাবী আছিল সেই দাবীটোৰ কাৰণে আমাৰ কৰ্মচাৰী পৰিষদ যেতিয়া ওলাই আহিছিল যে তৰিলে দেশ মৰিলে স্বৰ্গ, দেশ বুলি নালাগে আদেশ, এই শ্লোগানেৰে তেতিয়া মুখৰিত হৈছিল। আকাশ বতৰ কপাই আমাৰ কৰ্মচাৰীসকল বিদেশী বহিষ্কাৰ আন্দোলনত জপিয়াই পৰিছিল। গতিকে আমি এতিয়াও আমাৰ যিবিলাক স্বদেশ স্বজাতি আৰু স্বাভিমানক আমি সদায় অগ্ৰাধিকাৰ দি প্ৰত্যেকজন কৰ্মচাৰী আমি আহ্বান কৰোঁ যে তেখেতসকলে খুব সততা আৰু নিষ্ঠাৰে কাম কৰি যাব লাগে। তেনেকুৱা কাম কৰি গ'লেহে আমাৰ সমাজখন আগুৱাই যাব, আমাৰ দেশখন আগুৱাই যাব। হাতিঙিমাৰীৰ পৰা মেহফুজ আহমেদৰ ৰিপৰ্ট, অসম টুডে'।